আজি আপোনালোকক দুটা আপডেট লৈ লৈছোঁ মই জবৰ আপডেট এটা হৈ গ'ল এয়াৰটেল কোম্পেনীৰ আৰু এটা হৈ গ'ল অইল ইণ্ডিয়া লিমিটেডৰ তো প্ৰথমে আমি প্ৰাইভেট যি এয়াৰটেল হয় এয়াৰটেল লেবছ তাৰ গোটেই ডিটেইলছখিনি চাই লওঁ তাৰপিছত আমি অইল ইণ্ডিয়াত কেনেকৈ কি হ'ব সেইটো ডিটেইলছ চাম এয়াৰটেল এক্স লেবছ বুলি কয় ৰি লেভেল বা আন একাডেমি আণ্ডাৰ ইয়াতে আপোনালোকৰ জব ওলাইছে পাঁচশৰ পৰা এহেজাৰ পিপল ইয়াত মানে ট'টেল লোৱা হ'ব বেংগালুৰুৰ হেডকাৰ্টাৰ আণ্ডাৰত তো ইয়াতে আপোনালোকে ৰেজিষ্টাৰ কৰিব পাৰে যদি ৰেজিষ্টাৰ কৰিব বিচাৰে তেতিয়াহ'লে ফ্ৰীলি ৰেজিষ্টাৰ কৰিব পাৰে টেষ্ট দিব পাৰে ফ্ৰীলী টেষ্ট মানে সম্পূৰ্ণ অনলাইন এক্সাম আৰু ইয়াত আপোনালোকে বেক এণ্ড ইঞ্জিনিয়াৰ কাৰণে পোষ্ট ওলাইছে এই এই পোষ্টৰ কাৰণে কোনো ধৰণৰ বি টেক চিটেক নালাগে আপোনালোকে ক্লাছ টেনৰ পৰা গ্ৰেজুৱেশ্যন যিয়ে নাথাকক লাগিলে ক্লাছ টেন পাছেই হওক আপোনালোকে দিব পাৰিব আৰু ইয়াত আপোনালোকে ৰেজিষ্টাৰ ফ'ৰ টেষ্টত যদি আপোনালোকে ক্লিক কৰি দিয়ে তেতিয়াহ'লে আপোনালোকৰ যি বেক এণ্ড ইঞ্জিনিয়াৰিং ক'ৰ্চ আছে সেই ক'ৰ্চটোৰ কাৰণে আপোনালোকে এম চি কিউত একজাম দিব পাৰিব ঠিক আছে আপোনালোকৰ নিজৰ ফ্ৰী শ্লটৰ ওপৰত বুক ডিপেণ্ড কৰি আপোনালোকে বুক কৰিব পাৰিব ঠিক আছে যদি ইয়াতে চাওক কিমানখিনি টেষ্টিমনিয়েলো আছে বহুত বস্তু গোটেইখিনি ডিটেইলছ আপোনালোকে চাব পাৰে তো এই গোটেই টেষ্টিমণিয়েলখিনি চাই কিনো আপোনালোকে কি কি ৰিকুৱাৰ্ড কি কি নহয় গোটেইখিনি বস্তু চাব পাৰে আৰু ইয়াত একজাম দিব পাৰিব এম চি কিউ যদি এম চি কিউ এক এক্সাম যদি ভালদৰে পাছ কৰিব নোৱাৰে বা আপোনালোকে বহুত যদি টান পায় তেতিয়াহ'লে ইয়াত কৰ্চেছো আছে কৰ্চেছো ল'ব পাৰে ঠিক আছে ইয়াত বহুতখিনি ডিটেইলছ আছে মই আগতো বহুতবাৰ জনাইছোঁ যদিও মই আকৌ এবাৰ জনাব বিচাৰিছোঁ কাৰণ ইয়াত যিহেতু এটা অপৰ্চুনিটি আছে অপৰচুনিটি থাকিলে আপোনালোকে নিশ্চয় গ্ৰেপ কৰিব পাৰিব অকণমান কষ্ট কৰিবই লাগিব ঠিক আছে সকলোৱে কষ্ট কৰিব লাগিব ডাটা ছায়েঞ্চৰ পৰা আদি কৰি বিজনেছৰ পৰা আদি কৰি গোটেইখিনি বস্তু ইয়াতে চাব পাৰে হ'ল ডিটেইলছ আছে আপোনালোকে যদি চাইন আপ কৰিব বিচাৰে তেতিয়াহ'লে চাইন আপ কৰি কিনে একজাম দিব পাৰে এয়াৰটেল এক্স লেবৰ আণ্ডাৰত তো এতিয়া আহোঁ আমি অইল ইণ্ডিয়া লিমিটেডৰ যিখিনি প'ষ্ট ওলাইছিলে সেই দুটা প'ষ্ট কি কি ওলাইছে চাই লওক এটা হ'ল ফাৰ্মাচিষ্টৰ কাৰণে য'ত নেকি টেন প্লাছ টু লাগিব আৰু লগতে ডিপ্ল'মা লাগিব ফাৰ্মাচিছৰ আণ্ডাৰত ঠিক আছে আৰু লগতে টেন প্লাছ টু এটা লাগিব য'ত নেকি আপোনালোকৰ মেডিকেল লেবৰেটৰী টেক টেকন'লজি পঢ়াৰ হ'ব লাগিব য'ত নেকি দুটা প'ষ্ট ওলাইছে আৰু দুটা কেটেগৰী যিখিনি প'ষ্ট আছে সেইখিনি আনৰিজাৰ্ভত ওলাইছে আৰু এটা অ' বি চিৰ কাৰণে ওলাইছে আৰু যি পেৰামেডিকেল যি লেবৰেটৰী টেকনিছিয়ান তাৰ কাৰণে কিন্তু এটা এছ চি পদ ওলাইছে ঠিক আছে আৰু লগতে এক্সাম যি হয় সেই এক্সামটো আপোনালোকৰ ৰিটাৰ্ণ এক্সাম নহয় কিন্তু আপোনালোকৰ স্কিল টেষ্ট বা ৱৰ্ক ইন ইণ্টাৰভিউ হ'ব বা ৱৰ্ক ইন প্ৰেক্টিকেল হ'ব যিটো আপোনালোকৰ হ'ব তেইছ তাৰিখে মানে তেইছ ছেপ্টেম্বৰ দিনা এটা হ'ব ৰাতিপুৱা সাতটা বজাৰ পৰা নটা বজাৰ ভিতৰত যিটো কণ্টেকচেল ফাৰ্মাচিষ্ট আৰু বাকী পেৰামেডিকেল লেবৰেটৰী টেকনিছিয়ানটো হ'ব ৰাতিপুৱা সাত বজাৰ পৰা ন বজালৈকে আৰু দুইটা একজাম হ'ব আপোনালোকৰ অইল ইণ্ডিয়া যি হস্পিটেল আছে তাত ঠিক আছে যদি ইচ্ছুক প্ৰাৰ্থী কোনোবা যদি আছে তেতিয়াহ'লে নিজৰ পাৰ্চনেল বায়'ডা চাইডা বনাই লৈ যাব লাগিব বায়'ডাটাখন মই এবাৰ দেখাই দিছোঁ এখন এবাৰ চাই লওক পাৰ্চনেল বায়'ডাটা ত' যিসকল ইচ্ছুক প্ৰাৰ্থী আছে সিহঁতি এই অইল ইণ্ডিয়া লিমিটেডত গৈ কিনে নিজৰ যদি ফাৰ্মাচী বা লেবৰেটৰী টেকনিছিয়ান যদি পঢ়ি ৰাখিছে তেতিয়াহ'লে এপ্লাই কৰিবগৈ পাৰে ইণ্টাৰভিউ দিবগৈ পাৰে আৰু লগতে যিসকলে এয়াৰটেল এয়াৰটেলৰ আণ্ডাৰত এক্সাম দিম বুলি ভাবি ভাবিছে তেতিয়াহ'লে সিহঁতি এয়াৰটেলৰ তাতো এক্সাম দিবগৈ পাৰে ঠিক আছে কমপ্লিটলি ইয়াৰ এয়াৰটেলৰ কাৰণে কোনো ধৰণৰ কোৱিফিকেশ্যনটোৰ কাৰণে বাট ইয়াৰ কাৰণে কিন্তু আপোনালোকৰ টেন প্লাছ টু আৰু লগতে ডিপ্ল'মা থাকিব লাগিব হয় ফাৰ্মাচিষ্টত নহ'লে লেবৰেটৰী টেকনিছিয়ানত ত' আজিলৈ ইমানেই ধন্যবাদ